চামগুৰিত সংঘটিত হৈছে এক পথ দুৰ্ঘটনা। এখন চেন্ট্ৰ আৰু ট্ৰেইলাৰৰ মাজত মুখামুখি সংঘৰ্ষ। দুৰ্ঘটনাৰ ফলত চেন্ট্ৰ গাড়ীখনৰ দুজনকৈ লোক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয়। আহত লোক দুজনক ততাতৈয়াকৈ চামগুৰি প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰলৈ নিয়া হয়, যদিও উন্নত চিকিৎসাৰ বাবে নগাঁও ভোগেশ্বৰী ফুকননি অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হয়। দ্ৰুতগতিত অহাৰ ফলতেই গাড়ী দুখন দুৰ্ঘটনাত পতিত হোৱাৰ সন্দেহ। দুৰ্ঘটনাত পতিত হোৱা চেন্ট্ৰখনৰ নম্বৰ AS03H6698 আৰু বিপৰীতে ট্ৰেইলাৰখনৰ নম্বৰ AS01CC0671। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ নেক্সট। উৎকণ্ঠাৰ অৱসান ঘটাই পাকঘৰৰ আলহী হ'ল বিশুদ্ধ মছলা, যিয়ে দিব আপোনাক পিউৰিটিৰ গেৰাণ্টি। বিশুদ্ধ মছলা পাকঘৰৰ নতুন আলহী। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট শব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যা ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ MS সুলেমান মেডিশ্বপত আহি আছে ডক্টৰ মায়ংক আগৰৱাল, গেষ্ট্ৰ আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা MS সুলেমান মেডিশ্বপ, বিকে ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।